365 digital aru ei muhurtot ami eta dangor khobor loi aisu rajyot punar ussed obhijan cholibo aru no compromise nitire ebar rajyot hikre cholibo brihot ussed obhijan aru ei sandarbhot ami apnalokok khobistare janabola chesta korim DY365 drohokoloke muhurtot janaisu onnota dangor khobor ebar no compromise nitire rajyot hikre cholibo brihot ussed obhijan Hajar Hajar Porialok who set Koriba Prohakone, and a Dangor Koborjanaisu Punor Rajot Solibo who set Obijan. Vitigros to Hoi Police, VGR Aru PGRত, Bokobah Kora Lukokol. A Ritimate Prohakone Peron Police, who set or Janoni Possim Karbiang Longor Keronit, Doyana Kyomana Initira Solibo who set Obijan, Brihot who set Obijan. Amitanais and Mutot, Punor, Brihot who set Obijan Solabo. Prohakone, Prohakone Haju Korea Kise Bulldozer. Our key gray Usset of Vijan Solabo Keronit, Prohakone, Jikunu Procedure, Mukabila Koribula Haju Hose, Arokia or Dohamorik Bahinu. No compromise, Nitire Rajot, he gray Soliba Brihot Usset of Vijan, Emutta Mijanaisa Dangor Kobor, Punor, no compromise, Nitire Rajot of Vijan, Usset of Vijan Solabo. Prohakone, Hajar Hajar Poriala, who set Koriba Prohakone, the Dagor Kobor and Yapno Kokjanaisu, British Cross to Hoi Police, VGR-PGRত, Bokobakora Lukokol, our King Cray, who set Obijan Solar, the prostuti hair, prostuti, Timit Hompuna Hoi Police, Aru Itimate, Prohakone, Janoni Preron Police, our postim Karbian Longot, Aglongor. Keroni, Doyanai, Kyomanai, Nitira Solibo. Yeah, Janoni Konabiapanoko de Kwaisu, Janoni Peron Korisar, Prohakone Haju Korea, he's a bulldozer. He gray. He gray. Usset Obijan Solabo, Prohakone, Aru Hajar Hajar Lukok. Usset Koriba Prohakone, Janoni Peron Korisar, right? Just no compromise, Nitire. এবাৰ উচ্ছেদ অভিযান চলাব হাজাৰ হাজাৰ লোকৰ লোকক উচ্ছেদ কৰিব প্ৰশাসনে এটা ডাঙৰ খবৰ নো কম্প্ৰমাইজ নীতিৰে ৰাজ্যত হিগ্ৰে চলিব বৃহৎ উচ্ছেদ অভিযান হাজাৰ হাজাৰ পৰিয়ালক উচ্ছেদ কৰিব প্ৰশাসনে ভীতিগ্ৰস্ত হৈ পৰিছে ভিজিআৰ পিজিআৰত বসবাস কৰা লোকসকল আৰু ইতিমধ্যে প্ৰশাসনে প্ৰেৰণ কৰিছে উচ্ছেদৰ জাননী পশ্চিম কাৰ্বিআংলঙৰ খেৰণিত দয়ানাই ক্ষমানাই নীতিৰে চলিব উচ্ছেদ অভিযান প্ৰশাসনে হাজু কৰি ৰাখিছে বুলডোজাৰ যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ সাজু হৈছে আৰক্ষী অর্ধসামৰিক বাহিনীও পশ্চিমাংগ পশ্চিম কাৰ্বিআংলঙৰ খেৰণিত উচ্ছেদ অভিযান চলিব আৰু নো কম্প্ৰমাইজ নীতিৰে এবাৰ উচ্ছেদ অভিযান চলাব প্ৰশাসনে শীঘ্ৰে চলিব এই বৃহত উচ্ছেদ অভিযান আমি জনাইছো ডিৱাই 36 ভগৰ সকলক দাদাঙৰ খবৰ কিয়নো পুনৰ পশ্চিম কাৰ্বিআংলঙৰ খেৰণিত উচ্ছেদ অভিযান চলাব প্রশাসনে ইতিমধ্যে জাননি প্রেরণ কৰিছে প্রশাসনে আৰু শীঘ্ৰে এই উচ্ছেদ অভিযান চলাব পৰিলি জানিব পৰা কৈছে নো কম্প্ৰমাইজ নীতিৰে বৃহৎ উচ্ছেদ অভিযান চলাব পশ্চিম কাৰ্বিআংলঙৰ খেৰণিত হাজাৰ হাজাৰ পৰিয়ালক উচ্ছেদ কৰিব প্রশাসনে ভীতিগ্ৰস্ত হৈ পৰিছে ভিজিআৰ পিজিআৰত বসবাস কৰা লোকসকল আৰু ইতিমধ্যে প্রশাসনে প্রেরণ কৰিছে উচ্ছেদৰ জাননীও পশ্চিম কাৰ্বিআংলঙৰ খেৰণিত দয়ানাই ক্ষমানাই নীতিৰে চলিব উচ্ছেদ আৰু প্ৰশাসনে সাজু কৰি ৰাখিছে বুলডোজাৰ যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ সাজু হৈছে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীও আৰু এই সন্দৰ্ভত আমাৰ লগত মন্তব্য আছে সেই মন্তব্যটো আপোনালোকক আগবঢ়াইছো আপোনালোকে গম পাইছে যেটো সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আছে আমি যিমানখিনি গাঁৱত বহবা কৰিছে পিজিআৰ বিজিআৰ সকলো জাতি জনগোষ্ঠী আছে যেতিয়া পিজিআৰ বিজিআৰক বহবা কৰা তেওঁলোকৰ আমি সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ থাকিলেও তেওঁলোকৰ হাইকোৰ্টত ষ্টে অৰ্ডাৰ লৈ আনিছে হয় ষ্টে অৰ্ডাৰ লৈ অনাৰ পিছত আমি ইভেকশ্যন কৰিব নোৱাৰোঁ ষ্টে অৰ্ডাৰখন স্যার আপোনাক কেতিয়া পাইছে অঁ ষ্টে অৰ্ডাৰৰ অনাৰ পিছত আমি ইভেকশ্যন কৰিব নোৱাৰোঁ হয় কিন্তু যিবিলাকৰ খালী মাটি আছে পিজিআৰ বিজিআৰ আছে কোনোবা ধান খেতি কৰে কোনোবা কয়াল খেতি কৰে সেইবিলাক জেগাতো আমি আমি যেটো পিজিআৰ বিজিআৰৰ সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ মতে আমি মানিব লাগে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে আমি ফেন্সিং দিম তাতে এইটোতো পিজিআৰ বিজিআৰ মাটি হৈ থাকিব
যিসমূহ বাসগৃহ আছে বাসগৃহসমূহ আচলতে উচ্ছেদ কৰা হ'ব নাই নাই এতিয়ালৈকেতো সুপ্ৰিম কোৰ্ট অৰ্ডাৰ আছে সুপ্ৰিম কোৰ্টৰ এগেইনষ্টত আমি যাব নোৱাৰোঁ সেইবিলাক আমি নকৰোঁ ভীতিগ্ৰস্ত হৈ থকা ৰাইজক কি ক'ব বিচাৰিব আপোনাৰ সকলো জাতি জনগোষ্ঠীৰ মই অনুৰোধ কৰিব বিচাৰিছোঁ যিবিলাকৰ আপোনালোকে যিটো সুপ্ৰিম কোৰ্টৰ যিটো নিৰ্দেশমতে পি জি আৰ ভি জি আৰটো আপোনালোকৰ এতিয়া থাকিব নোৱাৰে কিন্তু যিবিলাকৰ ইয়াত পি জি আৰ ভি জি আৰ বহবাস কৰা ফেমিলিসকলে তেওঁলোকৰ হাইকোৰ্ট গৈ ষ্টে অৰ্ডাৰ লৈ আনিছে ইয়াত ইলেকশ্যন কৰিব নোৱাৰে বুলি কৈছে গতিকে হাইকোৰ্টৰ অৰ্ডাৰ আমি সন্মান জনাইছোঁ হাইকোৰ্টৰ অৰ্ডাৰ আমি ৰেচপেক্ট জনাইছোঁ সেইটো কাৰণে আমি সেইটো যিবিলাক থাকিছে তেওঁলোকৰ নিজৰ ঘৰ যিটো বহবাস কৰিছে সেইটো আমি অভিজাত আমি উচ্ছেদ অভিজাত কৰিব নোৱাৰোঁ কাৰণ এইটোতো ইলিগেল হৈ যাব এইটো কণ্ডেম অফ কোৰ্ট হৈ যাব গতিকে যিবিলাকৰ কৃষিভূমি আছে কৃষিভূমি আছে তেওঁলোকৰ সেইবিলাকৰ জেগাত আমি এটা বাউণ্ডৰী হিচাপে আমি বনাই ল'ম ফেঞ্চিং দিম সেইবিলাকৰ কাৰণে আমি কৰিব আপোনালোকে গম পাইছে যিটো